দুগৰাকী ছাত্ৰীক কিদৰে বৰ্বৰভাৱে আক্ৰমণ কৰিলে ৰাজপথৰ সোমাজত আপোনালোক সকলোৱে দেখিলে। তাৰে এগৰাকী নন্দিতা শইকীয়াই মৃত্যুক আঁকোৱালি ল'বলগীয়া হ'ল, তাকো আপোনালোকে দেখিলে। এতিয়া আপুনি মই কেৱল সামাজিক মাধ্যমত জাষ্টিছ ফৰ নন্দিতা বুলি লিখিলেই জানো দুখীয়া শাস্তি পাব। কিদৰে তাইক আক্ৰমণ কৰিছিল আপুনি মই মনত ৰাখিব লাগিব। দুখীয়া শাস্তি নোপোৱা পৰ্যন্ত সমগ্ৰ অসমবাসীয়ে চিঞৰিব লাগিব, আমাৰ চিঞৰ চৰকাৰে শুনিব লাগিব, মুঠৰ ওপৰত দোষীয়ে কঠোৰতকৈ কঠোৰ শাস্তি পাব লাগিব। এইখিনিতে মই সংবাদ মাধ্যমক উদ্দেশ্যি এষাৰ কথা কওঁ। কেইটামান সংবাদ মাধ্যমক উদ্দেশ্যি দেখা গৈছিল কিদৰে ৰাজপথৰ সোমাজত দুগৰাকী ছাত্ৰী তেজেৰে লুতুৰি পুতুৰি হৈ আছিল। আচলতে এজন পাষণ্ডই আক্ৰমণ কৰিছিল দুইগৰাকী ছাত্ৰী, এগৰাকীয়ে মৃত্যুক আঁকোৱালি ল'লে। তাৰ পাছতো কিন্তু কিছুমান সংবাদ মাধ্যমত লিখিছে বা দেখুৱাইছে কিয় প্ৰতাৰণা কৰিলে, কি উপহাৰ দিলে, কিমান দামী উপহাৰ দিলে, কি সম্পৰ্ক আছিল, এইবোৰত লাগি আছে। মৃত্যু হোৱা ছোৱালীজনীক আপোনালোকে আকৌ কিয় মাৰিছে, আপোনালোকক অনুৰোধ জনাইছোঁ, আহক আমি সকলোৱে একেলগে নন্দিতাৰ হকে মাত মাতোঁ, নন্দিতা আৰু নন্দিতা পৰিয়ালটোৱে ন্যায়পথ আমি সহায় কৰোঁ। অৱশ্যে শেহতীয়াকৈ জানিব পৰা গৈছে যে এই বিষয়টো কেবিনেটত আলোচনা হৈছে আৰু এই হত্যাকাৰী যি নন্দিতাৰ হত্যাকাৰী বিচাৰ ফাষ্টেগ আদালতত হ'ব বুলি জানিব পৰা গৈছে। এই ক্ষেত্ৰত আমি চৰকাৰক ধন্যবাদ দিব লাগিব আৰু আশা কৰোঁ অতি সোনকালে কম সময়ৰ ভিতৰত ফাষ্টেগ আদালতত ইয়াৰ বিচাৰ হ'ব লাগে আৰু দোষীয়ে কঠোৰতকৈ কঠোৰ শাস্তি পাব লাগে।